ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস। আন আন জিলাৰ লগতে ডিব্ৰুগড়ৰ বন্যাৰ্থৰ মনলৈও আহিছিল সকাহ। কিন্তু নিশাৰ এজাক মুখলধাৰ বৰষুণে পুনৰ বিপদ বঢ়ালে ডিব্ৰুগড় চহৰলৈ। এসপ্তাহে কৃত্ৰিম বানত জলাকলা দেখা ডিব্ৰুগড়বাসীয়ে পুনৰ নতুন নতুন অঞ্চলত মুখামুখি হ'ল জলদৈত্যৰ। ডিব্ৰুগড়ত যোৱা এসপ্তাহৰ বানত হাহাকাৰ কৰিছে চহৰবাসীয়ে। ঘৰ চোতালৰ লগতে বেছিভাগ পথ বুৰ যোৱাত যোগাযোগৰ ক্ষেত্ৰত আহিছে ব্যাপক সমস্যাৰ। ফুলবাণৰ পৰা পানী পাই আহিছোঁ, এইখিনিতো অলপ কম কম আছে, কিন্তু এইখিনি মিউনিচিপালিটি এৰিয়াটো কিন্তু অলপ বেছি আছে, তো সেইটো কাৰণে মই মানে এইখিনিৰ পৰা অলপ যাবলৈ ভয়ো লাগিছে। চহৰৰ থানা চাৰিআলিৰ পৰা ফুলবাগান অভিমুখী পথ, 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গ্ৰেহেম বজাৰ, বাণীপুৰ ইত্যাদি অঞ্চলত এতিয়াও পানী। বজাৰ আৰু 22টা ৱাৰ্ডৰ বহু এলেকাত পানী। চহৰৰ বঙাল গাঁও বাণীপুৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথতো সৃষ্টি হৈছে ভয়াৱহ অৱস্থা। ৰাষ্ট্ৰীয় ঘাইপথত এক ককালৰ অধিক পানী, বাহন বিকল, দুৰ্ঘটনাগ্ৰস্ত, শ শ বাহন ভয়াৱহ অৱস্থাৰ মাজেৰে পাৰ হৈছে। আনহাতে ঘৰৰ বিচনাৰ ওপৰত ওলাইছে সাপ, বিষাক্ত জলজীৱ, ভেকুলী, বেং, কেঁচু, এইবিলাক সোমাই খোলা আমাৰ পৰিস্থিতি গোটেই বিচনাৰ ওপৰত গোটেই বগাই পৰিছে সাপ। এইবিলাক এই নক'বা আৰু, এই অৱস্থা এই অৱস্থা, কালি 4-5টা সাপে মাৰিলে। মূলতঃ পানী ওলাই যাবলৈ কোনো সুৰুঙা নথকাৰ বাবেই আৰু ব্ৰহ্মপুত্ৰৰ জলস্তৰ উচ্চ হৈ থকাৰ বাবেই এতিয়া আন আন ঠাইৰ দৰে বানমুক্ত হোৱা নাই ডিব্ৰুগড়বাসী। ৰদে বৰষুণৰ জমা পানী শুকুৱাই নিয়াৰ বাদে গত্যন্তৰ দেখা নাই ৰাইজে। অৱশ্যে বৃহস্পতিবাৰৰ পৰা বতৰ ফৰকাল হোৱাত বানমুক্ত হ'বলৈ অপেক্ষাৰত চহৰবাসী। আনহাতে জিলাখনৰ আন আন প্ৰান্ততো বান পৰিস্থিতি ক্ৰমাৎ উন্নত হোৱাৰ পথত। ইফালে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত বৃহস্পতিবাৰে ডিব্ৰুগড়ৰ বান পৰিস্থিতিৰ বুজ ল'লে মন্ত্ৰী অশোক সিংহালে। আনহাতে খোৱাঙতো বৃহস্পতিবাৰে বান পৰিস্থিতিৰ বুজ ল'লে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।